নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। 6 নৱেম্বৰত ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অহা 6 নৱেম্বৰ অৰ্থাৎ কাইলৈ ঘোষণা কৰা হ'ব তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল। টুইটাৰত এই কথা জানিবলৈ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ্য যে ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰিছিল 26,000 তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা। পূৰ্বে ঘোষণা কৰা হৈছিল চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল। ইয়াৰ পিছতে অহা দেওবাৰে অৰ্থাৎ কাইলৈ দেওবাৰে অৰ্থাৎ 6 নৱেম্বৰত তৃতীয় বৰ্গৰো লিখিত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব বুলি সদৰি কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু দৰ্শকসকল, এই মুহূৰ্তত আপোনালোকক সেই টুইটটো দেখাব চেষ্টা কৰিছোঁ। ইয়াতে আপোনালোকে এই মুহূৰ্তত দেখিব পাৰিছে, টুইট কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 6 নৱেম্বৰত ঘোষণা কৰিব গেট 3 ৰিজাল্ট। যিহেতু আজি ৰাতি ৰিজাল্ট ঘোষণা কৰিব, অৰ্থাৎ ৰিজাল্ট আজি আপোনালোকে ৰাতিপুৱা চাবলৈ পাৰিব। ৰিজাল্টটো চাব লগা হ'লে আপোনালোকে ডেছক্ৰিপশ্যনত এটা লিংক দিয়া হৈছে, তাতে ক্লিক কৰি আপোনালোকে ৰিজাল্টটো চেক কৰিবলৈ পাৰিব। ডেছক্ৰিপশ্যনত মই ৰিজাল্টৰ লিংকটো দি দিম, তাতে গৈ পেলাই আপোনালোকে আজি ৰাতি ৰিজাল্টটো চাব পাৰিব। ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰা এই নিযুক্তি পৰীক্ষাত বিসংগতি সংঘটিত হোৱাৰো অভিযোগ উত্থাপন হৈছিল। দৰ্শকসকল, 2 নম্বৰৰ খবৰটি হৈছে হিজাবৰ পক্ষত বদৰুদ্দিন আজমল, RSS আৰু নৰেন্দ্ৰ মোদীৰ বাবে শিক্ষাৰ পৰা বঞ্চিত মুছলমান যুৱতী। হিজাবৰ পক্ষত মৌলানা বদৰুদ্দিন আজমলৰ মন্তব্য। নৰেন্দ্ৰ মোদীয়ে বেটী বচাও বেটী পঢ়োৱাৰ কথা কয়, কিন্তু হিজাবৰ প্ৰসংগ বিজেপিয়ে আনি বহু লাখ মুছলমান যুৱতীক শিক্ষাৰ পৰা বঞ্চিত কৰিছে। এই পাপৰ দায়িত্ব কোনে ল'ব বুলি বদৰুদ্দিন আজমলে প্ৰশ্ন উত্থাপন কৰিছে। ইয়াৰ দায়িত্ব RSS আৰু নৰেন্দ্ৰ মোদীয়ে ল'ব লাগিব বুলিও তেওঁ প্ৰশ্ন কৰিছে। মুছলমান যুৱতীসকলৰ শিক্ষা কি হ'ব বুলিও প্ৰশ্ন উত্থাপন কৰিছে। ইয়াক লৈ কিয় মনে মনে আছে নৰেন্দ্ৰ মোদী? গোটেই পৃথিৱীতে যুৱতীসকলে নিজৰ পচন্দ অনুসৰি কাপোৰ পিন্ধে, যিয়ে যি পৰিধান কৰে সেয়া তেওঁৰ স্বাধীনতা, এইবুলি প্ৰশ্ন কৰিছে। কাপোৰ নিপিন্ধিলেও সেয়াও স্বাধীনতা বুলি মন্তব্য কৰিছে, কিন্তু মুছলমান ছোৱালীয়ে হিজাব পৰিধান কৰিলেই তেওঁলোকৰ স্বাধীনতা কাঢ়ি লোৱা হয় কিয়, এই প্ৰশ্ন কৰিছে বদৰুদ্দিন আজমলে। এবাৰ হিজাবৰ পক্ষত মৌলানা বদৰুদ্দিন আজমলৰ মন্তব্য। দৰ্শকসকল, 3 নম্বৰৰ খবৰটি হৈছে ৰাজ্যৰ পুলিচ DCI আমাৰ হাতত, মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য। পুলিচে আমাৰ কথামতে চলে, DCIও আমাৰ কথামতে চলে, এয়া মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য। আমি ইচ্ছা কৰিলে জেলত ভৰাই দিব পাৰোঁ বুলি মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনী সভাত এই হুংকাৰ দিছে মন্ত্ৰী পীযুষ হাজৰিকাই। নিৰ্বাচনী সভাত মন্ত্ৰী পীযুষ হাজৰিকাৰ হুংকাৰ, ৰাজ্যৰ সকলো বিষয়া পুলিচ আমাৰ হাতৰ মুঠিত বুলিও মন্তব্য কৰিছে। চৰকাৰ আমাৰ, পুলিচো আমাৰ বুলি মন্তব্য কৰিছে। আৰু লগতে মন্ত্ৰী পীযুষ হাজৰিকাই মন্তব্য কৰিছে, আমি ইচ্ছা কৰিলে জেলত ভৰাবও পাৰোঁ, এইবুলি মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰৰ খবৰটি হৈছে পৃথিৱীৰ দিশে তীব্ৰ গতিৰে আহি আছে ভয়ংকৰ সংকট। সুৰক্ষাৰ বাবে দেশৰ কেইবাটাও বিমানবন্দৰৰ যাত্ৰা বন্ধ কৰি দিয়া হৈছে। পৃথিৱীৰ দিশে তীব্ৰ গতিৰে আহি আছে ভয়ংকৰ সংকট। সুৰক্ষাৰ বাবে দেশৰ কেইবাটাও বিমানবন্দৰৰ যাত্ৰা বন্ধ কৰি দিয়া হৈছে। পৃথিৱীৰ দিশে অগ্ৰসৰ হৈছে এক ভয়ংকৰ সংকট। তীব্ৰ গতিৰে পৃথিৱীৰ দিশে সেই সংকট আহি থকা বুলি সদৰি কৰিছে NASAই, যাৰ বাবে ইতিমধ্যে এখন দেশে সুৰক্ষাজনিত কাৰণত দেশখনৰ কেইবাটাও বিমানবন্দৰৰ বিমান যাত্ৰা বন্ধ কৰি দিছে। ঘটনা সন্দৰ্ভত জানিব পৰা অনুসৰি চীনৰ উৎক্ষেপণত বিফল হোৱা এক ৰকেট মহাকাশৰ পৰা তীব্ৰ গতিৰে পৃথিৱীৰ দিশে আহি আছে, যি ৰকেটে পৃথিৱীৰ বুকুৰ স্পেইনত আঘাত কৰিব পাৰে বুলি আশংকা প্ৰকাশ কৰিছে NASAই, যাৰ বাবে স্পেইনে ইতিমধ্যে দেশখনৰ কেইবাটাও বিমানবন্দৰৰ বিমান যাত্ৰা বন্ধ কৰি দিছে। অনিয়ন্ত্ৰিত এই ৰকেটটোৰ ওজন 23 টন। তাৰোপৰি NASAই সদৰি কৰা অনুসৰি বিফল ৰকেটটো যদিও পৃথিৱীৰ দিশে তীব্ৰ গতিৰে অগ্ৰসৰ হৈছে, কিন্তু ই পৃথিৱীৰ বায়ুমণ্ডলত প্ৰৱেশ কৰাৰ লগে লগে জুই লাগি বিস্ফোৰণ হৈ পৰিব। তথাপি ইয়াৰ বৃহৎ বৃহৎ টুকুৰাবোৰ আহি
কোন কোন ঠাইত পড়ে তার কোনো ঠিকনা নাই বলেও নাসাই বর্তমান উল্লেখ করেছে। ইয়ার লগতে দর্শক সকল পাঁচ নম্বরের খবরটি হয়েছে বাঙ্গালুরুত সুকলমে সম্পন্ন বিধায়ক অখিল গগৈর হৃদযন্ত্রের অস্ত্রোপচার। এই মুহূর্তে আহি পড়েছে তা খুবই গুরুত্বপূর্ণ খবর, সুকলমে সম্পন্ন অখিল গগৈর হৃদযন্ত্রের অস্ত্রোপচার। অখিল গগৈক বাঙ্গালুরুলে চিকিৎসা করবলে লৈ যোৱা হৈছিলে। প্রথম গুৱাহাটীত চিকিৎসা করেছিলে, কিন্তু গুৱাহাটীত সেই চিকিৎসা নোহাত বাঙ্গালুরুলৈ প্রেরণ করা হয়েছিল। আর অবশেষত বাঙ্গালুরুত সুকলমে সম্পন্ন হয়েছে বিধায়ক অখিল গগৈর হৃদযন্ত্রের অস্ত্রোপচার, অর্থাৎ অখিল গগৈর অপারেশন সাকসেসফুল হয়েছে। এই কথা চিকিৎসকে জানাইছে। এটা বিপদমুক্ত হয়েছে অখিল গগৈ। অখিল গগৈ যি রোগত আক্রান্ত হয়েছিল সেই রোগেরপরা বর্তমান সুস্থির বলে চিকিৎসকে মন্তব্য করেছে। এটা বর্তমান বিপদমুক্ত বলেও চিকিৎসক সকলে মন্তব্য প্রকাশ করেছে। আর অখিল গগৈ এই মুহূর্তে সেই ফটো আপনার দেখাবলে চেষ্টা করছো। এই ফটো বর্তমান সামাজিক মাধ্যমত বেশিকে ভাইরাল হয়ে আছে অখিল গগৈর। ইয়ার লগতে দর্শক সকল ছয় নম্বরের খবরটি হয়েছে তা ভয়ঙ্কর খবর, পবিত্র কোরআন জ্বলা দুর্বৃত্তক চব্বিশ ঘন্টার ভিতর গ্রেপ্তার করা হয়েছে। এটা বিগ ব্রেকিং এই মুহূর্তে আমার হাতত আহি পড়েছে। পবিত্র কোরআন জ্বলা দুর্বৃত্তক চব্বিশ ঘন্টার ভিতর গ্রেপ্তার করা হয়েছে। শাহজাহানপুর আরক্ষী এদিনের ভিতরতে ধরলে দুর্বৃত্তক, মসজিদের ভিতর প্রবেশ করে জ্বলাইছিল কোরআন শরীফ, কোরআন জ্বলাইছিল তাজ মহম্মদ নামের এজন যুবকে। শাহজাহানপুর অঞ্চলের প্রায় তাজ মহম্মদক গ্রেপ্তার করে আরক্ষী। তাজ মহম্মদের মন্তব্য যে মূর আত্মায় কোরআন জ্বলাবলে নির্দেশনা দিছিল, মসজিদের ভিতর সুমাই যার দৃশ্য বন্দী হয়েছিল সিসি ক্যামেরাত। সিসিটিভির ফুটেজর প্রায় বিচারি উলিয়াইছিল তাজ মহম্মদক। নামাজের সময়ত আধা পুরা কোরআন দেখি হতচকিত হয়ে পড়েছিল উপস্থিত লোক। ইয়ার লগতে দর্শক সকল সাত নম্বরের খবরটি হয়েছে ধর্নাত বহি থাকার সময়তে আততায়ী আহি হঠাৎ গুলিয়ে হত্যা করে শিবসেনার নেতা সুধীর চুরিক। শিবসেনার নেতা সুধীর চুরিক শুকুরবারে পাঞ্জাবর অমৃতসরত বহু লোকের মাজতে ধর্নাত বহি থাকার সময়তে গুলিয়ে হত্যা করে। আবর্জনা দেবতার মূর্তি আবিষ্কারের বিরুদ্ধে প্রতিবাদ করবলে সুরি গোপালে মন্দিরের বাহির ধর্নাত বহি আছিল। সেই সময়তে কোনো লোকে হঠাতে আহি ভিড়েরপরা সুধীর চুরির উপর গুলিচালনা করে দিয়ে। লগেলগে ঠাইতে ঢলি পড়ে নেতাগী, বুলেটর শব্দই কপাই তোলে সেই স্থান। হিন্দু নেতা সুধীর চুরিক আজি অর্থাৎ যাকালি শুকুরবারে বিয়লি অমৃতসরের মাজিঠা রোডর গোপাল মন্দিরের ওসর কিছু অচিনাক্ত আক্রমণকারী গুলিয়ে হত্যা করে। আক্রমণের সময়ত সহকর্মী সকলের সঙ্গে মন্দিরের বাহির প্রতিবাদ করে আছিল। গুলিবিদ্ধ হওয়ার লগেলগে সুধীর চুরিক সংকটজনক অবস্থাত ফটিস এসকোর্ট চিকিৎসালয়ত ভর্তি করা হয়, কিন্তু তেখেতর প্রাণ রক্ষা করবা না যায়। আক্রমণত সুধীর চুরির বুকুত গুলি লাগে। চুরির নিরাপত্তার বাবে নিয়োজিত নিরাপত্তারক্ষীও শূন্যলে কেবাজাই গুলিচালনা করে, কিন্তু আক্রমণকারী সকল চকুর সম্মুখতেই সেই স্থানেরপরা পলাই সারিবলে সক্ষম হয়। বর্তমানে আরক্ষী ঘটনাস্থলীত উপস্থিত হয়ে তদন্ত আরম্ভ করেছে। আরক্ষী ঘটনাস্থলীর চারিফালের এলাকাত স্থাপন করা সিসিটিভি ক্যামেরার ফুটেজ স্ক্যান করা আরম্ভ করেছে। ইয়ার লগতে দর্শক সকল আট নম্বর খবরটি হয়েছে তা ভয়ঙ্কর খবর, দিল্লীত ভয়ঙ্কর বায়ু প্রদূষণ, নাক আর ডিঙির সংক্রমণ নব্বই শতাংশলে বৃদ্ধি, চিকিৎসকর উদ্বেগ প্রকাশ। তথ্য অনুসরি যা বছরের দীপাবলীর পিছর বতরের তুলনায় ই এন টি সম্পর্কীয় সমস্যার সংখ্যা নব্বই শতাংশ আনুমানিকভাবে বৃদ্ধি পাইছে। দিল্লী এন সি আর যা কেদিনমানের বহু লোক কান নাক আর ডিঙির সংক্রমণজনিত সমস্যার সম্মুখীন হয়েছে। দেশের রাজধানী চহরখনের বায়ুর গুণাগুণ সূচকাঙ্ক পাঁচশত উপনীত হয়েছে, যুক্ত বিপজ্জনক শ্রেণীর অন্তর্গত হয়েছে। বহু অঞ্চল সাতশ পঞ্চাশলেও বৃদ্ধি পাইছে, কেন মানুষে প্রকৃততে বতাহত থাকা কণিকার গোন্ধ পাব পাৰে। উৎসবের পিছর বতরত দেশত ই এন টি সম্পর্কীয় কান নাক আর ডিঙির রোগীর সংখ্যা বৃদ্ধি পাওয়া দেখা গেছে। বর্তমান দিল্লীত পরিস্থিতি কেনেকা? পিস্টিন কেয়ারদাতা লেবস আর পিস্টিন কেয়ারের প্রাথমিক পরামর্শ প্লেটফর্ম লাইবেটর মতে উত্তর ভারতত দীপাবলীর পিছত সর্দি কনজেশন ডিঙির বিষ আদি রোগের রিপোর্ট দিয়া রোগীর সংখ্যা চল্লিশ শতাংশলে বৃদ্ধি পাইছে, আর দিল্লীত প্রদূষণের মাত্রা বহুত বেশিকে বেয়াকে বৃদ্ধি পাইছে। আর যুদ্ধ তাদের ডিজেল চালিত ট্রাক আছে আর যাক মালবাহী ট্রাক আছে সেইসমূহ বর্তমান সময়ত দিল্লীত বন্ধ করে দিয়া হয়েছে।
ইয়াৰ লগতে দৰ্শকসকল, ন নম্বৰ খবৰটি হৈছে প্ৰতিকূল বতৰৰ বাবে জৰুৰী অৱতৰণ মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰ। টুইটাৰত ব্যক্ত কৰিলে এটা বিশেষ দিনৰ অভিজ্ঞতা। প্ৰতিকূল বতৰৰ বাবে উইলিয়াম হিদৰ সমীপৰ ইউনিয়ন খ্ৰীষ্টিয়ান কলেজ UCCত হেলিকপ্টাৰৰ জৰুৰী অৱতৰণৰ ফলত প্ৰকৃতিৰ মনোমোহা পৰিৱেশৰ মাজত এটা সুন্দৰ দিন পাৰ কৰিবলৈ সক্ষম হ'ল মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই। সামাজিক মাধ্যমত ইতিমধ্যে আকস্মিকভাৱে তেওঁ লাভ কৰা দিনটোৰ মিঠা অভিজ্ঞতাৰ কথা বৰ্ণনা কৰিছে। দৰাচলতে মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে গাৰো পাহাৰৰ নিজৰ সমষ্টিত অনুষ্ঠিত এক অনুষ্ঠানত অংশ লৈ হেলিকপ্টাৰেৰে তুৰালৈ উভতি অহাৰ সময়তে প্ৰতিকূল বতৰৰ বাবে তেওঁৰ হেলিকপ্টাৰখনে UCCত জৰুৰী অৱতৰণ কৰিছে। দৰ্শকসকল, 11 নম্বৰ শেহতীয়া খবৰটি হৈছে ৰাজপথৰ ওপৰতে নিজেই নিজৰ ওপৰত চাবুকেৰে কোবালে ৰাহুল গান্ধীয়ে। জুইৰ দৰে বিয়পি পৰিছে বৰ্তমান সেই দৃশ্য ছ'চিয়েল মিডিয়াত। কংগ্ৰেছৰ ৰাজকুমাৰ আখ্যা পোৱা ৰাহুল গান্ধীৰ আজিৰ এক এনে ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে, যি ভিডিঅ' দেখি হতবাক হৈ পৰিছে বহু হাজাৰ হাজাৰ লোক। কিয়নো ৰাহুল গান্ধীয়ে ৰাজপথৰ ওপৰতে নিজেই নিজৰ শৰীৰত চাবুকেৰে কোবাইছে, যি দেখি শিহৰিত হৈ পৰিছে বহু লোকে। ৰাজপথত বহু লোকৰ সন্মুখতেই এইদৰে কোবাইছে ৰাহুল গান্ধীয়ে। কংগ্ৰেছৰ ভাৰতজোৰো পদযাত্ৰাৰ সময়তে এই কাৰ্য কৰে ৰাহুল গান্ধীয়ে। বৰ্তমানে ভাৰতজোৰো যাত্ৰাৰ অংশ হিচাপে ৰাহুল গান্ধী তেলেংগানাত উপস্থিত হৈছে। সেই সময়তেই এক পাৰস্পৰিক উৎসৱত অংশ লয় তেখেতে। পাৰম্পৰিক সেই উৎসৱ হৈছে বেনালু উৎসৱ, যি উৎসৱত নাচ গানৰ লগতে কিছুমানে উদং শৰীৰত ডাঙৰ ডাঙৰ চাবুকেৰে কোবায়, যি এক ঐশ্বৰিক শক্তিৰ অৱতাৰ বুলি মান্য কৰি এই উৎসৱ পালন কৰে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ।